গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত 100% গৰ্ভত লৰা হোৱা পাক্কা লক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাইচন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত গৰ্ভত লৰা হোৱাৰ লক্ষণৰ বিষয়ে। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, চাওক, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে কেচ কৰিব পাৰে। ঠিক আছে, তেন্তে আহক এতিয়া আমি জানো গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত গৰ্ভত লৰা হোৱাৰ লক্ষণৰ বিষয়ে। প্ৰথম লক্ষণটো হ'ল গৰ্ভৱতী মহিলাৰ পেট। গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ পেটৰ আকাৰ গোলাকাৰ নহয়, চেপেটা তললৈ ওলমি পৰিছে, তেন্তে জানিব যে এইটো এটা গৰ্ভত লৰা সন্তান থকাৰে লক্ষণ হয় বুলি। দ্বিতীয় লক্ষণটো হ'ল কঁকালত বিষ। গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ কঁকালত বিষ থাকে তেন্তেও জানিব যে এইটো এটা গৰ্ভত লৰা সন্তান থকাৰে লক্ষণ হয় বুলি। তৃতীয় লক্ষণটো হ'ল গৰ্ভৱতী মহিলাৰ ভৰি। গৰ্ভাৱস্থাৰ 6ৰ পৰা 9 মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ ভৰিত বিষ থাকে তেন্তেও জানিব যে এইটো এটা গৰ্ভত লৰা সন্তান থকাৰে লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 6ৰ পৰা 9 মাহত গৰ্ভত লৰা হোৱাৰ লক্ষণৰ বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ। তেন্তে আজিৰ ভিডিঅ'টিত ইমানে। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।